আমি খান আজি এখন ভিডিও টপিক কন্টেন্ট আছে লোন এপ্লাই কৰাটো কিনা মিছ নহয় কিনা 100% শিওর হৈ কিনা আমি হান এইটো পাব এইটো লাভ ওপৰতে এইটো নোপোৱা আইডিতে আমি হান যোৱাকালি লগা ভিডিও ওপৰতে যাব যোৱাকালি যোনটো ভিডিও আপলোড কৰিছে আধাৰ কাৰ্ড লোন কৈ কিনা বেছি মানুহ কমেন্ট সেকশন টিভি আছে গৈ গানিব কৰি দিবি গৈ না ফেসবুক টিভি আছে মেসেঞ্জাৰতে অচি কৰিবি আপুনি খান কোনখন ভিডিওটো ফুল চাই কিনা আহি আছে আপুনি হাত वापस যাবি ভিডিওটো ভালবাৰ চাবি লৈছি গলে আজি লাগা ইটোলা ভিডিওটো ভালবাৰ চাবি তেতিয়া আপুনি বুজিব পাব যিমান বি আধাৰ কাৰ্ড লোন পেন কাৰ্ড লোন দিছম পাব অচি কৰি বিজনেস লোন অচি গলে তো আপুনি উইথাউট সাবসিডি চাই আছে ইন সাবসিডি নাথাকি কিনা লবলৈ কৰি আছে অচি গলে আপুনি হান মুদ্ৰা লাগা স্কিম আন্ডাৰ দেহে যাব সাবসিডি লগতে যাব অচি গলে আপুনি পিএমজিবি আছে PMAGB apply কৰিব পাৰে এটো থ্ৰু ডিপাৰ্টমেন্ট কৰিব লৈছি গলে আৰু সবে এটো BMFME কৈ কিনা বি আছে চিফ মিনিষ্টাৰ মাইক্ৰো ফাইনান্স ইনিশিয়েটিভ কৈ কিনা বি আছে সাবসিডি থালা দ কলে সাবসিডি না থাকা কিটা যাব আউনাত মুদ্ৰাহে যাব আৰু আউনাত বেংক তে যাই কিনা আধাৰ কাৰ্ড লোন কৈছি গলে বি তাহান আজানে গো ইটো আউনান কিটা মুদ্ৰা কৈ কিনা যাব কিটাহি তাহান বা বুজিব পারব আৰু আউনান কি ফৰ্ম দিছি গলে বি ই আকাদে হলে বিজনেস লাখান লোন করছি বলে আউনিয়ানকে মুদ্রা योजना লাখা ফর্ম হে আউনিয়ানকে পাব সবসে আগে কোনখান লোন এপ্লাই করবলে মন আছে আউনি খান সবসে আগে মিউচুয়াল লাখা ব্রাঞ্চ ভিজিট করবি চাইগে না আউনিয়ান একো বিজনেস লোন আছে না নাই দিছো বলে নাই গব আউনিয়ান প্রেজেন্টেশন ভাল হব লাগে ব্যাংকে আউনিয়ান লা প্রেজেন্টেশন আপুনি কিবা একটা কাম কৰিবলৈ ওৱান নিমিতি লৈ আছে তো লোনটো না নহয় কিবা একটা বিজনেস কৰিব নিমিতি লৈ আছে তো আপুনি এটো বিজনেস কি সামান কিনিব লাগে আছে এটো খাল অলপ প্ৰেজেন্টেশন দিব লাগে বেংক ম্যানেজাৰ নইলে ফিল্ড অফিচাৰ গে কোনটোকে ফিল্ড অফিচাৰ গে লোন ম্যানেজাৰ ইনাবি কয় এটো বুজিব লাগে দেই ম্যানেজাৰ নইলে ফিল্ড অফিচাৰ টাইটল কোন কি হৈছে বলবি আপুনি প্ৰেজেন্টেশন দিয়াটো বেংকে এপ্ৰোচ কৰা দণ্ডে কি নিমিতে লোন লবলে আছে ইটো লাগা পুরা ডিটেইল প্রেজেন্টেশন মুখ পুরা হইলে দিব লাগে তিতাহি ব্যাংক খান বা বুঝিব ইটো বাসিতে আউন আনকি বুঝিব ট্রেড লাইসেন্স আছে না না ইনস্যুরেন্স না ক্যালেন্ডার আছে না না ইটো খান সব কথা উঠি বলবো তখন দিবলে হইছে বলে তো আউনি এলিজিবল আউনি প্রেজেন্টেশন মুখ পুরা 5 মিনিট 10 মিনিট আউনি মুখ পুরা কোয়া দাও আউনি লাগা প্রেজেন্টেশন দো একটা জিনিয়ান আছে কইগনা তখন রিসিভ করব পারছি বলে আউনিলা ইনফরমেশন তো তাহাল আউনি হালকে কি করবলে আছে ইটো কব ইটো পিছিতে আউনিয়ান প্রজেক্ট রিপোর্ট বনাটো শুরু হব আৰু বেছি মানুহ ইনাখা মই লগতে লক পে পাই কিনা আছে আহি কিনা বি আছে লোন তো লবলে মন হলেও কাম করবলে নাই কোনবা তো থার্ড এরা হলে না মানে কি পাকি দেৰা হলে থার্ড এরা হলে লোন লবলে গৈ আৰু কোনবা তো ইটো কৰি চাবনে কি ভাবনা পৰা লৈ আছে একো জিনিয়াল প্ৰজেক্ট নাই ইনাখানটো মই বেছি মানুহক উইথড্ৰ কৰি কিনা খেদাই দিছে আৰু ইতিয়াবি ইনাখা মানুহখানটো আহিছি গলিবি আমি এইটো খান আৰু কৰিব নাপাৰব আৰু মিছা গৈ কিনা আহি আছে না একো কাম কৰিবলৈ নাই হলিবি ইটো কৰিবলৈ নিমিতে ইটো ল'ব না কিছিম কৰি কিনা আহিলেবি আপুনি এপ্লাই কৰা আমতে আপুনি কি কোটেশন লাগিব আমতে কোটেশন তে পুৰা ফাঁচি যাব আপুনি এইটো মিছা ক'বলৈ আপুনি চান্স নাই কোন কি হলিবি কোন মানুহ সঁচা কাম কৰিবলৈ আছে এইটো খান ক্ষেত্ৰত কোন পাবলিবি মদত কৰ বেংক পাবি মদত কৰ আৰু আজিবি কমেন্ট সেকশনতে প্ৰজেক্ট ৰিপোৰ্ট বনা ডিপিআৰ ডিটেইল প্ৰজেক্ট ৰিপোৰ্ট লা চাৰ্জেস তো কি আছে ইটো দিব পাৰে ইটো পৰা এডভান্স পৰা কৈ দিয়া আছে সব লাগা এজেন্সি আলাক আছে হৈছে গলিবি মোস্টলি লোন খেতাই দিয়া হৈছে গলিবি তে লোন খেতাই দিয়া লা আৰু দুইটা কেটেগৰী কোনবা তো মিডলম্যান থাকে এজেন্ট খান থাকে তাহান পৰা খেতাই দিব ইটুক তাহান বা খেদাইছে গলে তাহান কাম কৰি কিনা প্ৰসেসিং কৰালা ফি বি আলাক অনাব প্লাস ইকি লগতে তাতে মিলাই কিনা আউনিয়ালা প্ৰজেক্ট ৰিপোৰ্ট বনালা ইটো বি তাহান আউনে ইহে মাঙিন সেকেন্ড ডে আছে আউনিহান যদি বেংক তে যাই কিনা ভাল কথা কৰিব বাৰছে বেংক পৰা আছে প্ৰজেক্ট ৰিপোৰ্ট খান সব বনাই কিনা আনিবি ডকুমেন্টস খান লৈ আহিবি কৈছি গলে তো আউনিহান চাৰ্টাৰ্ড একাউন্টেন্ট বিচাৰি কিনা যাব পাৰে নৈছি গলে টেক্স প্ৰেক্টিশনাৰ খান অথৰি যাই কিনা আউনিলা প্ৰজেক্টটো ইটো আছে গনা আউনি হাইলাইট কৰিব ইটো বাসতে তাহান পৰা বনাই দিব এটো আৰু নম্বৰ 3 দে কোনখান মই লগতে কৰি আছে
মই লগতে কৰা খানটো বেছিভাগ বেংক টিভি মই তাওৰে আছে প্ৰজেক্ট ৰিপৰ্ট টিপিআৰ ডিটেইল প্ৰজেক্ট ৰিপৰ্ট এইটো মই নিজৰ পৰাই প্ৰভাইড কৰি আছে দেই মই কোন একাউণ্টেণ্ট নহ'লে CA কা ওচৰতে বি নাযায় মই নিজৰ পৰা বনাই কিনা প্ৰভাইড কৰি আছে মই লগা চাইড পাতো কাম সব মই লগতে হৈ যাব কৈছি ক'লে বি চাৰ্জেছটো কি আছে কৈছি ক'লে চাৰ্জেছটো আলাগ থাকে এটা লোন খেতা লগা নিচিনা পেঞ্চন খেতা লগা GPF খেতা এটা সব মিনিমাম 5% আছে আৰু মই লগা চাৰ্জেছ এইটো থাকে মই 5% বি মই চাৰ্জ নকৰে না মই লগা প্ৰজেক্ট ৰিপৰ্ট বনাল আতাম আমি কি টিটিভি এইটোই আছে এইটো আছে যে মই ভাড়া সাৰা এইটো খান বি আলাগ পৰা মই লগা ফেৰ আপুনি না কাম কৰি বেৰা ইমান ওলাই আছে এইটো টিভি কৰি কিনা বি মই নামাও ঐ কোনবা এইটো মই তোক থাকা দাম দি মই টিকটাৰ হোৱা দাম দি পইচা শ্বৰ্ট হোৱা দাম দি কৈ মই কি 1000 থাৰ দিবি 500 থাৰ দিবি কৈ কিনা মই চিতা মাঙে থাৰ কৈ কিনা মাঙে দে আমি পেৰা লগা ভাড়া কৈ কিনা নামাঙে এইটো একটা ক্লিয়াৰ কৰি দিয়া আছে আমি এটা সব পৰা আগে এইটো কিনাকা প্ৰসেছ কৰি যাব এইটো চাই ল'ব চাবি এইটো লোন এপ্লাই কৰিব বিজনেছ লগা লোন এপ্লাই কৰিব বেছি গ'লে আপুনি হাল কেৰেণ্টাৰটো লাগিব কিলে পইলা বেছি মানুহ নেতেৰাই কিনা আছে তো বেংকখন কতিবাৰ ৰিকভাৰ কৰিব তেতিয়া আপুনি কেৰেণ্টাৰ কলেটাৰেল চিকিউৰিটি দিব তেতিয়া আপুনি নেতেৰাইছি গ'লে এইটো যোনটো কেৰেণ্টাৰ আছে পেঞ্চনাৰ নৈছে গ'লে চাৰ্ভিছ ডে থাকা তাতে পৰা পইচা তিতাক কৰিব ইনানা তাখান ৰিকভাৰ কৰিব কেৰেণ্টাৰ নাথাকি কিনা বি আপুনি খানকে পাই যাব এইটো তিতা একটাতো কেৰেণ্টাৰ লাগে মই নিজুম পাই আছে আপুনি আনকে কেৰেণ্টাৰ লাগে লোন ল'বলৈ হৈছে গ'লে আৰু কেৰেণ্টাৰ নাথাকি কিনা বি পাই যাব এইটো কি মই কৈ আছে দেই এইটো চব মই পিছিতে ক'ব আপুনি আনকি ডিটেইল বা হাইলাইট কৰিব চবচে আগে আমি আৰু জানিব লাগে লোন দিবি দুইটা কিছিম থাকে একটা CC গৈ কিনা থাকিব কেছ ক্ৰেডিট এইটো আপুনি কেছ পৰা পাই যাওক একটা আছে টাৰ্ম লোন গৈ কিনা থাকিব হা যোনটো কেছ ক্ৰেডিট আছে এইটোতো আপুনি কি 13 বুলি 2 সাল নহ'লে 3 সাল মাজতে পাব ইণ্টাৰেষ্ট পাৰ্চেণ্ট বি অলপ বেছি হৈ যাব এনেহ'লে যোনটো টাৰ্ম লোন কয় না টাৰ্ম লোনটো আপুনি 5 সাল বা লৈ কিনা ওপৰ পাব 13 হ'লে তাতে ইণ্টাৰেষ্ট পাৰ্চেণ্ট বি কমতি হ'ব কেছ ক্ৰেডিট পৰা টাৰ্ম লোনতে অলপ কমতি হ'ব লৈছি গ'লেতো বেছিভাগ বেংকতে আৰু এইটো দুইটা বি চেম ইউজুৱেলি ইণ্টাৰেষ্টটো আৰু বেছি মানুহ মই লোন লগা ভিডিঅ' আনামতে ইণ্টাৰেষ্ট পাৰ্চেণ্ট ৰেট কি আছে গোটেই এইটো আমি কি নোটিবি গভৰ্ণমেণ্টক কোনটো ইণ্টাৰেষ্ট দি আছে ইমান লবিতে কৈ কিনা বেংকখন কেতিয়াবা এইটো নল'ব বেছি ল'লে ল'ব নহ'লে কমতি হ'লে বি হ'ব পাৰে এইটো আপুনি লগা ব্ৰাঞ্চ একাউণ্ট ক'ত আছে চবচে আগে তাতে যাই কিনা ইণ্টাৰেষ্ট পাৰ্চেণ্ট বি সুধিব লাগে আপুনি হয় চাবি SBI গুচি গ'লে SBI দিবি চব টেকি নাথাকে দেই SBI খান ভাবি ইনাটো নহয়তো চব কি হ'ব গ'ল বলিবি নহয়তো আমিতো বেৰাই দিওঁ না চব ব্ৰাঞ্চতে আলাগতে এপ্লাই কৰি দিয়া আছে তো প্ৰচেছ কৰি দিয়া আছে তো তাতে পৰা ইণ্টাৰেষ্ট পাৰ্চেণ্টটো চবতে ওপৰ নিচে আলাগ হৈ আছে এইটো জানা নিমিত্তেহি মই এইটো আপুনি আনকি কৈ আছে ইণ্টাৰেষ্ট পাৰ্চেণ্টটো মই এতিয়াতো কোৱাহে নক'ব ভিডিঅ'তে কি গ'লে তো মই এনেকুৱা ভিডিঅ'তে কোৱাটো এইটোৱে হ'ব ভাৱনা কৰে চব মানুহ মই যোনটো ভিডিঅ'তে কৈ এইটোৱে হ'ব এইটো ভাৱনা কৰে এইটো নিমিত্তে মই ইণ্টাৰেষ্ট লগা পাৰ্চেণ্ট বি নক'ব কেৰেণ্টাৰ লাগে নালাগে এইটো কাৰণ বি একো নক'ব আপুনি নিজৰ ব্ৰাঞ্চতে যাই কিনা সুধিব পাৰে কৈ কিনা চবচে আগে এইটো কৈ আছে এতিয়া যোনটো কেৰেণ্টাৰ লাগে কৈ আছে এইটোতো লাগিব গভৰ্ণমেণ্ট পৰা এইটো কেৰেণ্টাৰ নালাগিব কৈছে গ'লে এতিয়াতো অলমষ্ট এভৰি বেংকতে আপুনি আনকি কেৰেণ্টাৰটো বিচাৰিব কি লগা লোন লৈছে গ'লে যদি আপুনি টাৰ্ম লোন লৈ আছে তাতে আপুনি মেচিন খান বি লৈ আছে কেছ ক্ৰেডিট বি লৈ আছে না ৱৰ্কিং কেপিটেল ৰিকুৱাৰিং এইটো বি চাই আছে কৈছে গ'লেতো হয় আঠিটো আপুনি লাগ কেৰেণ্টাৰটো মেচিনাৰী এইটো খান বি হ'ব পাৰে চিকিউৰিটিটো আৰু পাঁচি কিনা থকা এইটো যোনটো আপুনি কেছ ক্ৰেডিট ৱৰ্কিং কেপিটেল নিমিত্তে কেছ পৰা লৈ আছে এইটো নিমিত্তে আপুনি আৰু কেৰেণ্টাৰ আলাগ পৰা প্ৰভাইড কৰিবলৈ বি ওলাব এইটো বুজিব লাগে দেই একটা ছেকেণ্ডে আছে কেৰেণ্টাৰ উইথাউট কেৰেণ্টাৰ কোনটো কিনাকা টাইপ লগা লোন আছে কৈছে গ'লেতো কেতিয়া আপুনি একটা বিজনেছ কৰিবলৈ আছে বিজনেছ হৈছে গ'লে আপুনি এইটো মেনুফেকচাৰিং ইউনিটতে হ'ব লাগে দেই কিটা মেনুফেকচাৰিং ইউনিটতে যাব খান দি আপুনি মেচিন একলা কিনি আছে না পইচা 1 টকা বি ল'বলৈ নহয় বেংক পৰা আপুনি পইচাটো ৱৰ্কিং কেপিটেল এইটোতো আপুনি হাততে আছে গবি
Awni expense kurune la poisa awni la hatte ase. Olebi awni han machine kine wole to poisa do bank pa lobo lage. Ina hoi jai. Tita to awni 10 lakh 20 lakh la machine bi logi na khali machine ekla logi to hypothecation ahi jabo tate. Bank te na hypothecation koi kena ahi jabo. Kita hypothecation hoi jabo. Bank pa to itu awni han ki calendar ne bisarbo. Machine to rakhi lobo awni han la security. Kita awni han itu poisa neterabo itu time te bank pa ahi kena machine kan do uthai kena loi jabo. Itu same as car loan. Kita car loan amen apply korbo. BC pa 90% bank kan pra calendar ne bisare. Company kan holebi dealer kan pra holebi calendar ne bisarbo. Kine kita terao na barbo wapas ahi kena gari do uthai kena loi jabo. Dealer kan pra holebi bank pra holebi. Itu ke hypothecation ina koi thake. Tawne itu bi buji lobi. Third te ase quotation. Quotation to provide kurupoi lage ajikali na bank pra mange quotation. Iman chuto moto. PG suta takla quotation bi TV go bank pra. Itu quotation to tianai kushi gole loan bawole chance to na thaka. Na chance nai ina hoise. To quotation kan to tiki ase itu sob pichide step by step anibu aje to kuntu lagi ase itu kani go ase. To ite amen sabo awni la loan approve hole nimti ki lage kushi gole awni la project to number 1 de awni la project to senior no hobo lage. Na kita itu senior hobo bank kan babu pujo barbo ina kushi gole awni ki thiba. Itu basically calendar or hypothecation. Duita majute ekta hobo lage. Calendar noile hypothecation. Duita majute ekta hobo lage. Number 3 te ase documentation. Bank pra ki mange ase. Ki mange bo documentation to PAN card, Aadhaar card jodi calendar jai ase kushi gole to tai la habi lobo. Na itu kan sob aibo. Number 4 te ase DPR detailed project report. Itu awnian kwan is na chartered accountant. Timabur khan de do chamber khan khuli gina ase. Itu an also be awnian chai gina banao bar. DPR detailed project report itu lagibo. Itu project report te ki thake kushi gole bishi mano itu bi ekdom sosta ba banao paro nisna bhavna kore. Hoise gole bi itu to sosta ba banala saman no. Awni laga chai ja laga 2 saal 3 saal laga na balance sheet mangibo. Ahe bole laga awni 5 years terabo. Itu loan to koi gina loya ase 5 saal limited loya ase kushi gole to 5 years karne awni la projection income statement, profit and loss account, cash flow statement, balance sheet itu sob lagibo plus tate itu command financial ratio itu kan sob thakibo. Itu to khali mudra loan dehi kwan de to sa ki loan hoise gole bi subsidy thaka laga hoise gole bi bank te punchu to na bank prai tera wole ase. Itu nimde bank to awni la future projection to ai wole 5 saal te awni timan dak profit hobo na loss hobo. Kita itu financial statement to olai gina ahibo. Kita tate bra takhan bra itu analyze kurina pujo barbo. Aji amen itan last day closing day itu anibo ki kun khan osalaga project kurule monase kam gurule monase hoshi gole bi calendar nai koshi gole to awni kan to hypothecation chawo lage te aru kun khan calendar thik thak ase ina ona awni la project ki genuine ase legit ase awni la loan do thik pra khetao barise koshi gole awni han itu 100% success hobo koi gina moi la bhavana de do awni ge itu ekta assurance ti ase ite aru mutra loan de chaise gole do awni han ge trade license to awni dukan start nu korsi gole bi trade license to lagibo mutra loan de aru inspection bi ahibo de itu kan sob ase itu nimde awni itu kal ba bhavana gole bi loan ase koi gina antas par loan logo koi gina rating nu korbi without any project awni loan ini logo koi gina bhavana nu korbi kile amen mano to bisi bak poisa loan kosi gole do ini logo bhavana kore iku project la thak aru kun khan laga project thik thakibo awni hypothecation jabo bare calendar na thaki yesu gole awni calendar thaki si gole do paka awni calendar na line ba jami koi gina aji amhan hete video khatam korbo hoile bi aji bi comment section de noile messenger de bi pc nu buji gina aibo aru kun khan ita kwan nisna project to junior na se awni
নিজৰ বেংকে এপ্ৰ'চ কৰি কিনা উঠাগতি কৰি কিনা ষ্টাৰ্ট কৰিব পাৰে গৈ কিনা এইটো এটা জানাই দিয়া আছে আমি আজি ভিডিঅ' খতম কৰোঁ